Hello friends, welcome back to my channel Boruayan. Moi aji apnalokor logot uposthit hoisohi Bokota Parijat Jatiya Bidyapith. Etia sondhya 9 bajise aru ei somoyot ami sanskriti onusthanor poribeshole loi jam. Aru mur logot ase Chandan Phukan. Namaskar. Ei bidyaloyor praktan chatro aru logot ase Devango. Aru poijay komoy apnalokok moi ei sanskriti sondhyar bitor gutei poribeshole loi jam. Kintu jothesto kuoli porise olop. Kuoli mane thanda. Gotike moi tupito logai loisu. Gotike apnaloke jate ekhini beya na rakhibo. Dhonnobad. এটা মই আপোনালোকক জাতীয় বিদ্যাপীঠৰ গতে সাংস্কৃতিক সন্ধিয়া যেটো পৰিবেক্ষে পৰিৱৰ্তনলৈ আগবাই লৈ গৈছে Pranjit, Pranjit Kosun, kitab kenapa begini hoise?
কিতাপ খুব ভাল আৰু প্ৰত্যেক বছৰৰ এই বছৰ খুব ভাল অহাই হয় আৰু বিশেষকৈ এবাৰ বিশেষ বৰ্ষৰ ৰূপাল জয়ন্তী সামৰণি অনুষ্ঠান হয় আৰু আমিও আশাবাদী কাইলৈ দিনটো আছে কাইলৈ দিনটো মানে ভাল কিবা এটা হ'ব হয়নে তাৰমানে সৰু ল'ৰা ছোৱালীবিলাক আহিছে নাই কিবা কিনিবলৈ মূলতঃ আমাৰ লক্ষ্য সৰু ল'ৰা ছোৱালী কাৰণ এইখন জাতীয় বিদ্যাপীঠ হয় ভাল লাগিছে বহুত কিতাপ বিক্ৰী হৈছে গ্ৰন্থমেলাত আছে আমাৰ আশে পাশে চেপন নেমুগুৰি চাৰি নম্বৰ বা বকনা খালুকৰা মৌজাৰ যিসকল পঢ়ুৱৈ আছে তেওঁলোকক অনুৰোধ জনাইছোঁ যে জাতীয় বিদ্যাপীঠ পাৰিজাতৰ বাকৰিত গ্ৰন্থমেলা চলি আছে কালিলৈকে চলিব ৰাতি 9 বজালৈকে আহক আপোনালোকে গ্ৰন্থ সংগ্ৰহ কৰক আৰু আপোনালোকৰ ঘৰখনত আপোনালোকৰ অঞ্চলটিত এটা শৈক্ষিক পৰিৱেশ গঢ়ি তোলক লগ পালোহি পাৰিজাত মধ্যমীয়া ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক নৰেন ফুকন ডাঙৰীয়া আচ্ছা কওকচোন আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলেও ইয়াত মানে সংগীতানুষ্ঠানত এই যিটো সাংস্কৃতিক ঘটনাত অংশগ্ৰহণ কৰিছে কেনেধৰণে আপোনালোকে প্ৰস্তুত কৰিছিলে কওক অকণমান আমি শনিবাৰ ছাত এইখিনি সৰ্ববিদ্যাখিনিৰ দিশত যিখিনি গীত মাত এইখিনি আমি অনুষ্ঠিত কৰি আহোঁ আৰু সেইবাবে আমাৰ স্কুলত সেইবাবে ল'ৰা ছোৱালীখিনিয়ে আমি প্ৰতিটো ওচৰৰ এনেকুৱা সাংস্কৃতিক অনুষ্ঠান কৰিবলৈ আমি সুবিধা প্ৰদান কৰোঁ আমাৰ শিক্ষক শিক্ষকসকল যথেষ্ট এতিয়া লগ পালোহি আমি পাৰিজাত প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰেৱকান্ত ফুকন ডাঙৰীয়া আৰু তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলেও আজি এই সাংস্কৃতিক সন্ধিয়াত অংশগ্ৰহণ কৰিছে ছাৰ আপুনি কওকচোন হয় আমাৰ ছাত্ৰ ছাত্ৰীসকলেও আজি জাতীয় বিদ্যাপীঠ পাৰিজাতৰ ৰূপালী জয়ন্তী বৰ্ষৰ সামৰণি উৎসৱত সামৰণি এই সাংস্কৃতিক সন্ধিয়াত অংশগ্ৰহণ কৰি খুব আনন্দ পাইছে ল'ৰা ছোৱালীবিলাকে উলহ মালৰে অনুষ্ঠানটো অনুষ্ঠিত হৈছে আমি সকলোৱে সহযোগিতা কৰিছোঁ আৰু আজি সাংস্কৃতিক সন্ধিয়াত শিশুসকলে সঁচাকৈয়ে তেওঁলোকৰ নিজৰ নিজৰ প্ৰতিভাসমূহ মানে প্ৰকাশ কৰিছে বৰ ভাল লাগিছে ৰাইজেও যথেষ্ট সঁহাৰি জনাইছে ধন্যবাদ ধন্যবাদ এতিয়া ৰাতি প্ৰায় 9:30 হৈছে এতিয়াও ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলৰ যিটো উৎসাহ দেখিলে সঁচাকৈ ভাল লাগিছে ধন্যবাদ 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 অঁ বাইদেউ মই ইয়াত লগ পালোহি আমাৰ মানে মাধুৰী বাইদেউ আপুনি আগতে জাতীয় বিদ্যাপীঠৰ শিক্ষয়িত্ৰী আছিলে হয়নে আৰু এতিয়া পাৰিজাত মধ্যমীয়া বিদ্যালয় হৈছে আজি গোটেই অনুভৱটো আপোনাৰ কেনেকুৱা লাগিছে সাংস্কৃতিক অনুষ্ঠান ময়ো চাই আছোঁ খুব ভাল লাগিছে মোক গৌৰৱ অনুভৱ কৰিছো যে মই গুণমণি আৰু ৰুমি বাইদেৱে ৰূপম ককাইদেউ মেদিনী ককাইদেউ আৰু ভৱেন ককাইদেউ প্ৰতিষ্ঠা কৰা এই বিদ্যালয়খন আজি 25টা বছৰ যেতিয়া গৌৰৱিলে মই সঁচাকৈ খুব আনন্দিত হৈছো খুব সুখী হৈছো আৰু আজি সাংস্কৃতিক অনুষ্ঠানত মই ইয়াৰ পৰা চৰকাৰীভাৱে মই গুচি গ'লোগৈ 2001 চনত তথাপিতো আজি আহিছোঁ ইয়ালৈ আহি লৈ আজি যিটো আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ যিটো মিলন আছিলে সেই মিলনটোত আজি উপস্থিত হৈ দুআষাৰ ক'বলৈ পাই মই খুব সুখীও হৈছোঁ আৰু এই সাংস্কৃতিক অনুষ্ঠানত মই এতিয়া বৰ্তমান ইয়াৰ পৰা যোৱাৰ পিছত মই এতিয়া পাৰিজাত এম ই স্কুলত থাকোঁ কাষতে আছে মোৰ স্কুলখন এতিয়া ছাত্ৰ ছাত্ৰীসকলক ইয়ালৈ লৈ আহিছোঁ আজি লৈ আহিছে মই দেখি আছোঁ খুব ভাল লাগিছে হেল্ল' ফ্ৰেণ্ডছ মই আজি আপোনালোকৰ মনত বিদায় লৈছোঁ পুনৰ লগ পাম আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকক অনুৰোধ জনাইছোঁ তেওঁলোকে মোৰ চেনেলটো লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব